guys, good evening and peace. Ya Risa, sale. Hello guys, good evening and ha lala. Hello guys, good evening. Ane teh ame mana lawak jana lawak talap evening time ulai lo. Nah, apa yang selalu kini kau dengan so apa lu olah pula kau dan video tak kau naik di lu kini kau pernah kena tahu so jadi kami akan dulu lagi so anda dah kasih kena kiri dan amal don bahaya salah so kurang NS 200 don bahaya kau dia dan tak kau dia lagu itu nak kau kau itu don Monto gimana nonton da video mana mana Monto excited aru follow lagi gimana so guys sama like gimana banyak komen koi bo dan channel subscribe koi lo lo de bell notification do on koi lo to bolo kita kami eh ane gering pare koi ki bolo to bolo jana kot koi ase to jana pasor koi ase ya ada isi kutip bakana hiu jak dong ki ada moza view bo guys ha itu hal ane gering hiu bolo hiu bolo di pare ase and Gue udah kaya tuh. Mana amlang itu tuh pahala sih guys, tuh ini kali kali mozal lagi mana itu tuh thay. So amlang ya bah hibo pan negeri hibo dol, bohutnya ah mana akhirnya kayak gitu, cuma noha tak kayak hibo mon kaya. So hibo pan apa kira? Anda.
হ্যাঁ গাইস, এটা হয়েছে উপর পা ভিউটোর সাইড ক্যামেরা দেখা দিছে আপনার, মানে সবাই গোটে মানে এনেকুৱা যেন লাগিছে গোটে বান্দৰৰ মৌ যেন নকও আৰু তাৰমানে বুজি পাইছে চাগে ই সব কিয়া দেখনা পড় ৰহা হে আচ্ছা হে মই আন্ধা হু সো ইয়া দেখিছে ডাঙৰ ডাঙৰ গছ আছে আপোনালোকে ৰোড শ্ব'ত দিলে ইয়াৰ তলত বহি আৰামত জিৰাব পাৰিব এণ্ড এইফালে আপোনালোকে গোটে মানে এইটো বাউণ্ডৰী বুলি ক'ব লাগিব এইটো বাউণ্ডৰী দি থোৱা আছে আপোনালোকে চাৰিজনটো মানে এইফালে উঠি ঘূৰিব পাৰিব এইটো ঘূৰিব পাৰিব এণ্ড আমি যোনলৈকে চাই মানে এইফালে চাই এইফালে চাই যোনফালৈকে চাই মানে সেউজীয়া সেউজীয়াই দেখিব মানে ইয়াত আহি আপোনাৰ মনটো বহুত বেছি ভাল লাগিব তো গাইজ আহিব এণ্ড মানে ইয়ালৈ আপোনাৰ শিৱৰাত্ৰি দিনাখন আহিব মানুহৰ ভিৰ মানে কিমান কম আপোনাক শিৱৰাত্ৰিত আপোনালোকে আহি চাব পাৰে এণ্ড এনেও আহিব পাৰে সেয়া দেখিছে চালে বেয়া খেদিছে পৰিব এছ গোটেই ভিউটো দেখাই দিলোঁ এতিয়া আমি ঘৰ মৰা হ'লোঁ এণ্ড ৰাস্তাত কিহৰ দেখাই আছোঁ ৰাস্তাত অকণ এনজয় কৰি মেলি যামগৈ আৰু ঘৰলৈকে কিনো কৰিম আৰু ওলালো নাম মন্দিৰৰ পৰা আৰু জগাই জলা ওলাব গ'লে এতিয়া আমি যাওঁ ঘৰলৈ ঘৰলৈ গৈ আছোঁ ৰাস্তা বনালে এতিয়া আমি ঘৰলৈ গৈ আছোঁ লাহে লাহে এণ্ড এইটো আমাৰ ৰাস্তা মই এইবাৰ যিটো ভিডিঅ' দেখাইছিলোঁ এইটো বনাই আছিলে এতিয়া এইটো কমপ্লিট হৈ গ'ল এতিয়া বাইক চলাই মজা লাগিব মজা ৰাস্তা অকণো বেয়া প্ৰব্লেম নাই চ' গাইজ গৈ আছোঁ এতিয়া ঘৰলৈ এই আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ এণ্ড ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা পাইছে প্লিজ কমেণ্ট এটা কৰি জনাব এণ্ড লগ পাম নতুন নতুন ভিডিঅ'ত তেনেকৈ বাই বাই।